নতুন বছৰ শুভেচ্ছা জনাইছো সকলোকে ইয়া ৰাতি বাবে অকণমান দিগদাৰ হ'ব ইয়া আমাৰ অঞ্চলত ধুপাদাৰিত মানে সাংখাৰিত আজি 7 জানুৱাৰী প্ৰাক ভোগালী উৎসৱ আৰু ইয়া মোৰ লগত জুমন পিছফালে ভাটি অৰিন্দম আছে ইয়া অৰিন্দম আহিছো আজিৰ আকৰ্ষণ সন্ধিয়া সাংস্কৃতিক সন্ধিয়া তোমাৰ ধীৰাজ আছে প্ৰাঞ্জল বৰা গণদীপ আৰু জুমন গতিকে কিছু কিছু দৃষ্টাংশ দেখুৱাবলৈ চেষ্টা কৰিম বলক পোনে পোনে ইয়াত লগ পাম পোনে পোনে মানে আহি সোমাইয়েই অসমৰ আমাৰ মানে দেহ মন নুতল কৰা বিহু দেখা পালোঁ আৰু ইয়াথা মাঘৰ পুহ মাহৰ অনুষ্ঠান যিহেতু সন্মুখত চাৰিওফালে জুই মাজতে মঞ্চ চেলফি জোন কি নাই বিহু দেখিলেও আহিয়ে বিহু দেখা হৈছে সঁচাকৈ মনটো ভাল লাগিছে অৱতৰত বিহু তথাপিও অসমীয়া হিচাপে বিহু আমি য'তে নাথাকোঁ দেশ বিদেশ সাগৰ নদী নদীৰ পাৰত য'তে নাথাকোঁ বিহুৱে আমাক কিবা সঁচাকৈয়ে আমাৰ মনটো উতলা কৰি দিয়ে বিহু বুলি ক'লে অসমীয়াৰ গা হাতখন আঠখন হৈ পৰে গতিকে এই বিহু বাৰে ধৰণে সাংস্কৃতিক অনুষ্ঠান তাৰপিছত বিভিন্ন কণ্ঠশিল্পী আছে মই ইতিমধ্যে কৈছোঁৱেই কুমাৰ ধীৰাজ ৰণদীপ কাকতি প্ৰাঞ্জল বৰ সকলোৰে আছে গতিকে আপোনালোকে ইয়াত আমাৰ এই ভিডিঅ'ত কিছু কিছু দৃশ্যাংশ দেখিবলৈ পাব আৰু এইটো একমাত্ৰ মানে জনোৱা মতে এইটো বিহু নৃত্যৰ পিছতেই বিয়ানাম গাই ল'ৰা এজনে ভাইৰেল হৈছিল সেইজন হ'ল জুমন বৰা তেওঁৰ সাংস্কৃতিক অনুষ্ঠানৰ কিছু দৃশ্যাংশ আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ উপভোগ কৰক আৰু যদি ভাল পাইছে এই ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰি দিয়ক মনে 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 কয়
ভগবত দৰ্শনৰ সংগীতানুষ্ঠানৰ পিছত সাময়িক বিৰতি আৰু এয়া মঞ্চত আৰ জে মেঘা আপোনালোকৰ সকলোৰে চিনাকি আৰু এয়া এই চেগতে দেখাই লৈছোঁ আপোনালোকক এই চাৰিওফালে এনেকৈ দৰ্শক বহিব পৰা এয়া চেলফি জোন এয়া যে দেখিছে এই একেবাৰে পোহৰৰ ৰঙীন পোহৰৰ আৰু এয়া হ'ল মেজি মানে উৰুকাৰ আগতে মেজি এয়া এয়া প্ৰাক ভোগালী উৎসৱ ধুপাতৰিত আয়োজন কৰা আমাৰ ওচৰৰ কণ্টালভি আপোনালোকৰ চিনাকি গণদীপ কাকতি মই বিন্দুদাৰ চেনেলত আগত আহিছোঁ আপোনালোকে দেখা পাইছে বহুতকেইটা গীত গান উপহাৰ দিছে বহুত নতুন নতুন গান কেতিয়া আহিব নতুন বছৰত নতুন গান নতুন বছৰত আহি আছে এটা মানে এটা গান একদম অত্যাধুনিক এটা ব্যতিক্ৰমী গান এটা আহি আছে প্ৰেমৰ বিহাইণ্ড দা চিন আপোনাৰ দৰ্শক সকলকো গোটেইখিনি লোকে ইংৰাজী নৱবৰ্ষৰ লগতে আন্তৰিক ভোগালী বিহুৰ শুভেচ্ছা মোৰ ফালৰ পৰা ধন্যবাদ ধন্যবাদ এতিয়া গানৰ অনুষ্ঠানত লগ পাম একদম একদম আৰু এয়া ৰাতি শ্ব' শেষ কৰি এয়া পুৱা থব আহিছো জীৱনক ইয়াৰ পৰা যাব আমাৰ ইয়াত ধোপাতৰি বাছ ষ্টেণ্ড ইয়াৰ পৰা লৈ যাব ফেঞ্চি বজাৰ কিবা এটা প্ৰগ্ৰেম আছে তাৰপিছত যোৰহাট পিছফালে ভাইটি দুইজন আহিছিল মুদ্ৰাত থাকিলে ৰাতি অনুষ্ঠান কৰিলে অনুষ্ঠানৰ ভিডিঅ'টো দেখাই পেলাই খুব সুন্দৰ অনুষ্ঠান এটা হৈছে আপোনালোকৰ যদি ওচৰে পাজৰে জীৱনক ক'ব বিচাৰে ডেছক্ৰিপশ্যনত ফোন নম্বৰ থাকিব বা তেওঁৰ ফেচবুকত যোগাযোগ কৰিলে হৈ যাব ইনষ্টাগ্ৰামত পাই যাব গতিকে জীৱন কেনে লাগিল অনুষ্ঠান কৰি ধূপাতাৰি শিল ভঁৰাল এই গয়া ৰাজাৰ উদ্যোগত যে অনুষ্ঠানটো পাতিছিল কেনে লাগিল আচলতে বহুত বেছি ক্ৰাউড কালি আছিলে মই ভিডিঅ'ত দেখিলে চাগে প্ৰায় ছোৱালী তামাম যুঁজ ছোৱালী তামাম যুঁজ কিন্তু কালি ভাল লাগিলে সঁচাকৈ ধূপাতৰি এখন নতুন জেগা মোৰ কাৰণে একদম একেবাৰে নতুন কাৰণ প্ৰথমবাৰ কাৰণে মই প্ৰগ্ৰেম অনুষ্ঠান কৰিবলৈ আহিলো ইয়াত চাংচাৰী আৰু ৰাইজৰ বহুত সঁহাৰি পালো ভাল লাগিলে আকৌ আহিম নিশ্চয় কি কবা আমাৰ চেনেলৰ দৰ্শকসকলক আমি কি দিব পাৰিছো নাজানো জাষ্ট আলহী হিচাপে ভাইটি হিচাপে তিনিটা তিনিটা ৰুটি দিছে ৰাতিপুৱাই আচাৰ খাইছো মই আচাৰটো খুব বেছি ভাল লাগিলে আৰু কিবা এটা আহি অকণ দেৰিকে হব মই কংগ্ৰেছ এতিয়াই কৈ থৈছো আকৌ কেতিয়াবা আমি ব্লগত দেখা পাব ভাল লাগে মই বহুত আগতে কংগ্ৰেচন কৰি থৈছো পাৰ্টি খাম মই দেই ভাল খবৰ আহি আছে ধন্যবাদ ধন্যবাদ গতিকে এইটো ভিডিঅ'ৰ পৰা বিদায় মাগিছো আপোনালোক সকলোৰে আহি থকা দিনবিলাক ভালে যাওক যিমানক ধন্যবাদ জনাইছো বাকী এই অনুষ্ঠানত দেখুওৱা সকলো কেইজন কণ্ঠশিল্পীকে ধন্যবাদ জনাইছো উদ্যোক্তা সমিতিক ধন্যবাদ জনাইছো ইমান এটা সুন্দৰ অনুষ্ঠান আয়োজন কৰাৰ বাবে গতিকে আপোনালোকে সকলোৰে দিনবোৰ ভালে কৰিবলে পাৰ হওক সকলোৱে হাঁহি থাকক বিন্দাছ থাকক আকৌ লগ পাম নতুন এটা ভিডিঅ'ত তেতিয়ালৈকে জীৱন জিন্দাবাদ হেপী নিউ ইয়াৰ